Hello friends, welcome you to my channel. আজি আকৌ লৈ আহিছোঁ আপোনালোকক M&M ৰেঞ্চেছলৈ। আজি আপোনালোকক এটা বেলেগ এটা বস্তু দেখাম। আজি দেখাম আপোনালোকক ফোম ৱাছ। আচ্ছা, ফোম ৱাছটো কি হয় বাৰু? ফোম ৱাছটো এনেকুৱা এটা বস্তু হয় যিটো আপোনাৰ গাড়ীখন পুৰা স্নো টাইপত কৰি পেলায়, ফোম টাইপত কৰি দিয়ে, বস্তুটো ওপৰত পুৰা ফোম হৈ যায়। আৰু ফোমটো কৰিলে কি বেনিফিট হয় আপোনাৰ মই কৈ দিছোঁ। ফাৰ্ষ্ট বেনিফিটটো হ'ল কি, আপোনাৰ গাড়ীখনৰ যিবোৰ আপোনাৰ লেতেৰা আছে, গাড়ীখন যেতিয়া আনে আমাৰ ওচৰলৈ ধুবৰ কাৰণে যিবোৰ লেতেৰা আছে, সেইটো ফোমটো মাৰি দিলে সেই লেতেৰাখিনি কোমলি যায়। আৰু যিটো আমি জেনেৰেল ৱাছ কৰোঁ, জেনেৰেল ৱাছ যিটো কৰোঁ, সেইটো আমি চেম্পু দি ধুওঁ, জেনেৰেল চুলিত ঘঁহা চেম্পু দি ধুওঁ। কিন্তু চুলিত ঘঁহা চেম্পু দি গাড়ী ধুলে একচুৱেলি ইমান চাফা নহয়। আৰু একচুৱেলি চুলিত ঘঁহা চেম্পু দি যেতিয়া আমি লেতেৰাবোৰ বেছি ঘঁহিবলৈ যাওঁ ন, তেতিয়া গাড়ীখন অলপ স্ক্ৰেচ পৰি যায় তেতিয়া সেইটো আমি আৰু সেই সৰু সৰু কিছুমান স্ক্ৰেচ যিবোৰ হয় সেইবিলাক গাড়ীখনত আপোনাক আৰু অকণ মানে ভাল নকৰে। আচলতে চুলিত ঘঁহা চেম্পুটো আমি যিটো ইউজ কৰোঁ সেইটো চুলিৰ কাৰণে ভাল। আমাৰ চুলি চিল্কি হয়, ডেণ্ড্ৰাফ যায়, এইখিনিৰ কাৰণে ভাল হয়। কিন্তু সেইটো আচলতে গাড়ী নোধোৱে, এনেকৈ বডিটো নোধোৱে। স্পেচিয়েলি দামী চেম্পু দি ধুব নালাগে, চুলিত ঘঁহা চেম্পু দি সদায়। আজিকালি আগতে নাছিলে, এতিয়া আহিছে ফোম ৱাছ। ফোম ৱাছটো ইউজ কৰিলে গাড়ীখনৰ কাৰণে আপোনাৰ ভাল হয়। আৰু আপোনাৰ গাড়ীখনৰ যিটো সৰু সুৰা লেতেৰা আছে সেইবিলাক চাফা কৰাটো হয় আৰু লগতে আপোনাৰ গাড়ীখনৰ এটা ধুনীয়া শ্বাইন এটাও আহি যায়। আপোনালোকক সেইকাৰণে দেখাম, এখন গাড়ী নেদেখাম আজি, এখন স্কুটি এখন দেখাম আপোনাক ফোম ৱাছ কৰি। তাৰপিছত সম্ভৱ যদি পিছলৈ গাড়ী আহে, গাড়ীখনো আপোনালোকক দেখাম ফোম ৱাছ কৰি। ঠিক আছে, এতিয়া আমি যাম সেইখন স্কুটি ফোম ৱাছ কৰিবৰ কাৰণে। দেখিছে এইবোৰ লেতেৰাবোৰ দেখিছে? এইবোৰ কেতিয়াও আপোনাৰ মানে চেম্পু মাৰিলে ভাল নহয়। এইটো সদায় ফোম ৱাছ দি চাফা হৈ যায়। কাৰণ ফোম ৱাছটো আপোনাৰ যিবোৰ লেতেৰা আছে, লেতেৰাবোৰ বহুত কোমলাই দিয়াৰ কাৰণত আপোনাৰ চাফাটো বেছি ভাল হয়, আপোনাৰ ইজি হয় চাফা কৰিবলৈ কাৰণে। এবাৰ মুচিলেই বহুত বেছি গম পাইছে হয় নহয়?
লাগিব আৰু ডিজেল ৱাছটো মানে তাত লগাই থোৱা আছে এতিয়া বৰ্তমান আৰু এইখন গাড়ী টেফলন কোটিংটো আছে এইখন গাড়ী কমপ্লিট বডিটো টেফলন কোট কৰি যিটো মানে এতিয়া চাইনটো ইয়াৰ নাইকিয়া হৈ গৈছে চাইনটো সেই চাইনটো আমি আকৌ তাত কপি দি দিম চাইন যিটো চাইনত আপোনালোকৰ মনটো ভাল হৈ যায় যাতে গাড়ীখন একদম আপোনালোকৰ ডিলাৰ নিচিনাকৈ আপোনালোকক ওলোৱা টাইপত কৰি দিম আপোনালোকক এতিয়া দেখাই দিছোঁ গাড়ীখনত কিমান লেতেৰা হৈ আছে ভিতৰ চিতৰ চব কৰিব দিছে চাফা ইঞ্জিন ৱাছো কৰিব দিছে আৰু ওপৰৰ এই গ্ৰিলখন যে এইখনো আকৌ ৰং কৰি দিব কৈছে জেগাই জেগাই মামৰি ধৰিলে কৰি দিম চব কামেই কৰি দিম না বুলি কেতিয়াও নকওঁ না বুলি কোৱা অভ্যাস নাই আমাৰ কোৱাইদৰে ডিজেল ৱাছ কৰি আছে আমাৰ অজয় ফ্ৰম ঢলাগুৰি একদম পূৰা ফুল মোচনত দি আছে এই ডিজেল ৱাছটো পাৱাৰত দি আছে ফুল পাৱাৰ আজি ইয়াত ঢোলটো বেয়া হৈ গৈছে গাড়ী কেইবাখনো আহি গ'ল যে একদম ঢোলটো বেয়া হৈ গৈছে হাঁহিটো মৰাই নাই এতিয়াহে মাৰিছে হাঁহিটো আমাৰ এজন দিব্য কাম ইলেক্ট্ৰিচিয়ান প্লাছ ৱাছিং প্লাছ প্লাম্বাৰ এইজনে মেক্সিমাম চব কাম কৰিব পাৰে আৰু এইজন জলকীয়া এজনটোক চবেই চিনি পায় এজন পুৰণা মানুহ এইখন গাড়ী এতিয়া কি কৰিলা নৰ্মেল ৱাছ কৰিলা ন চেম্পু দি ধোলা এখন গাড়ী ঠিক আছে এতিয়া এইখন গাড়ীও চেম্পু দি ধোৱা হ'ব বাকী দুখন গাড়ী অলপ ইণ্টাৰেষ্টিং হ'ব সেই তলত থকা গাড়ী দুখন সেইকেইখন অলপ ভাল লাগিব আপোনালোকৰ কথা কৈ সেইখন গাড়ীৰ বিষয়ে কথা কৈ পেলাই অলপ ভাল লাগিব ইণ্টেৰিয়ৰ ক্লিনিঙো আছে এইখন গাড়ীও আছে ইণ্টেৰিয়ৰ ক্লিনিং সেইখন গাড়ীও আছে ইণ্টেৰিয়ৰ ক্লিনিং ইণ্টেৰিয়ৰটো আপোনালোকক দেখাম এতিয়া ইণ্টেৰিয়ৰটো কি অৱস্থা হৈ আছে গাড়ীকেইখন এই আমাৰ অজয়ে ডিজেল ৱাছটো মাৰি আছে পূৰা ফুল মোচনত ফুল পাৱাৰত মাৰি আছে ডিজেল ৱাছটো তাৰপিছত এতিয়াতো মাৰোঁতে বৰ ভাল লাগে পিছতকৈ যেতিয়া আমাৰ কোৱাইদৰে ঘঁহে ভিতৰে ভিতৰে যেতিয়া আঙুলি ভৰাই পেলাই যেতিয়া ঘঁহে এইবিলাক তেতিয়াহে আচল মজাটো ওলায় তাৰ এইবিলাক দেখিছেনে কি অৱস্থা হৈছে এতিয়া এইবিলাক আমি এতিয়া আকৌ ঘঁহি পেলাই আপোনালোকক চাফা কৰি দিম এতিয়া ভৰা আকৌ ভৰা কি ডাঙৰ কথানো আমাৰ তেখেতে চিট কভাৰ লগালে এইখন অৱস্থা ঠিক আছে চেষ্টা কৰিম এইটো চাফা কৰি দিবলৈ কিন্তু কিমান চাফা হয় কিন্তু ক'ব পৰা নাই বস্তুটো কাপোৰৰ এইটো ডাইৰেক্ট ধুই বৰ্তমান চাফা হৈ যাব এইবিলাক যিমানখিনি লেতেৰা আছে ইয়াত দেখিছে